Hello friends, welcome back to my channel trivenisangam. আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছো। আশা কৰো আপোনালোক সকলোৱে ভালে আছে। আজিৰ ব্লগটো মই লৈ আহিছো এটা টপিক লৈ যেটো হৈছে ফন্ডেন্ট টপাৰ্স আৰু মোৰ ফ্ৰেন্ড লিষ্টত বহুতো বেকিং ইন্টাৰেস্টেড মানুহ থাকিব পাৰে আৰু তেওঁলোকৰ কাৰণে মই এই ব্লগটো লৈ আহিছো। যোনে ফন্ডেন্ট টপাৰ্সৰে কিবা কিবি বনাব বিচাৰে মই তাৰে এটা কুইক টিউটোৰিয়েল এটা লৈ আহিছো এই ব্লগটোত। আশা কৰো আপোনালোকে চাই ভাল পাব আৰু আজিৰ ব্লগটোত মই আপোনালোকক দেখুৱাম ফন্ডেন্টৰে কিদৰে সৰু সৰু টপাৰ্স বনাব পাৰি। আজি মই এটা টপাৰ দেখাম আপোনালোকক আৰু বহুতো ধৰক টিপছ দিম মই এই ব্লগটোত। হেকলৈকে আপোনালোকে ব্লগটো চাব, তেতিয়া ঘৰতে কেনেকৈ ইজিলি এটা ফন্ডেন্ট টপাৰ বনাব পাৰি মই দেখুৱাম আপোনালোকক উইদাউট এনি ফন্ডেন্ট টুলস। অকল আপোনালোকৰ ঘৰতে পোৱা হয়তো সৰু দুটা এটা বস্তু লৈ এই ফন্ডেন্ট টপাৰটো বনাব পাৰিম। মাত্ৰ ফন্ডেন্ট মই ৰেডিমেড ফন্ডেন্টৰে আপোনালোকক বনাই দেখাম। খালি ফন্ডেন্টটো আপোনালোকে বজাৰৰ পৰা কিনি আনিব লাগিব, তাৰ পিছত এই টপাৰটো ইজিলি ঘৰতে বনাব পাৰিব। এই টপাৰ যেটো কৈছো মই ফন্ডেন্টৰে বনোৱা কথা, ফন্ডেন্টৰে সাধাৰণতে টপাৰ নবনায়। টপাৰ বনাই গাম পেষ্ট বা মডেলিং পেষ্টেৰে, কিন্তু এই গৰম দিনত সোনকালে ফন্ডেন্টবোৰ ড্ৰাই হৈ যায়, সেইকাৰণে টপাৰ বনোৱাটো সহজ হয়। তো ফন্ডেন্টৰেও বনাব পাৰি সৰু সুৰা কিছুমান টপাৰ। মই আপোনালোকক তাকে এটা জাস্ট এটা এক্সাম্পল আজি দেখুৱাম, টিউটোৰিয়েল এটা দিম। সেই টিউটোৰিয়েলটোত মই কোকোমেলন থিম কেকৰ এটা সৰু পোক ৰেড বাগ এটা থাকে। এই ফটোখনত চাই লওকচোন আপোনালোকে ৰেড বাগটো, যেটো পিকচাৰটোত মই আপোনালোকক দেখুৱাইছো এটা ৰেড বাগ, সেই ৰেড বাগটো মই আজি আপোনালোকক এই টিউটোৰিয়েলটোত বনাই দেখুৱাম একদম সহজে আৰু বিৰাট সোনকালে এই টপাৰটো বনাব পাৰি। আৰু এই গৰম দিনত সোনকালে যেটো ফন্ডেন্ট ড্ৰাই হৈ যায়, এই ধুনীয়াকৈ সেট হৈ যায়। দুদিন আপোনালোকে আগতীয়াকৈ বনাই থব পাৰিব কেকটোৰ ওপৰত দিয়াৰ আগত। মই হুইপ ক্ৰীমৰ ওপৰতে টপাৰটো লগাই পেলাই ইউজ কৰিছো, ডিজাইন কৰিছো এটা কোকোমেলন থিম কেক। মোৰ ল'ৰাৰ বাৰ্থডে কাৰণে মই বনাইছিলো, তাকে মই আপোনালোকক এই ব্লগটোত দেখুৱাম। বলক দেৰি নকৰি ব্লগটো চাওঁ। আশা কৰো আপোনালোকে শেষলৈকে ব্লগটো চাব, ঠিক আছে ফ্ৰেন্ডছ। মই ইয়াতে ৰেডিমেড কালাৰ্ড ফন্ডেন্ট ডোৰ পৰা অকমান উলিয়াই লৈছো। এইটো এনেকৈ প্লাষ্টিক আপোনাৰ ক্লিং ফিল্ম বুলি কয়, তাতে ৰেপ কৰি থোৱা থাকে। ইউজ কৰাৰ পিছত ধুনীয়াকৈ আৰু এয়াৰটাইট কণ্টেইনাৰতে থৈ দিব। যিখিনি লাগে সেইখিনি উলিয়াই ল'ব, বাকীখিনি হাৱা নলগাকৈ ধুনীয়াকৈ থৈ দিব, নহ'লে এই ফন্ডেন্টখিনি বেয়া হৈ যায়, অকণমান বতাহ লাগিলে বেয়া হৈ যায়। সেইকাৰণে উলিয়াই লৈ লগালগ ভৰাই থ'ব লাগে। এতিয়া মই ফন্ডেন্টেৰে ভালকৈ আটা মৰা নিচিনাকৈ ডোটো বনাই ল'ম। ফন্ডেন্ট আচলতে অকণমান ঢিলা থাকে, সেইকাৰণে ভালকৈ মঠি ল'ব লাগে, নহ'লে ক্ৰেক আহি যায় যেতিয়া টপাৰটো বনোৱা যায়। আৰু এতিয়া মই দুটা ভাগ কৰি লৈছোঁ। ভাগ কৰি লোৱাৰ পিছত হাতৰ তলুৱাতে ধুনীয়াকৈ গোল কৰি লৈছোঁ, যেনেকৈ আটা আপোনালোকে ৰুটি বেলাৰ আগতে যেতিয়া হাতত ধুনীয়াকৈ গোল কৰে তেনেকৈ এটা শ্বাইনি একদম ধুনীয়া টেক্সচাৰ এটা আহে ফন্ডেন্টটোৰ। দেখিছে আপোনালোকে কিমান ধুনীয়া শ্বাইন এটা হৈছে। এতিয়া মই সেই বাগটোৰ নিচিনা শ্বেপ দিব ট্ৰাই কৰিছোঁ। কোকোমেলন থিম কেকৰ এইটো এটা কেৰেক্টাৰ ৰেড বাগ। এতিয়া মই ল'ম অলপমান ক'লা ফন্ডেন্ট। এই ক'লা ফন্ডেন্টটো চেম আপোনাৰ মই কালাৰতে লৈছোঁ। কালাৰ কৰা কেতিয়াবা মই দেখাম আৰু কালাৰ কেনেকৈ কৰে, ফন্ডেন্টত মিক্স কৰিব কেনেকৈ পাৰি। এতিয়া মই ক'লা অলপমান লৈ ভালকৈ আকৌ কৰি ল'ম, নিট কৰি ল'ম ডোটো। চাই থাকক ব্লগটো শেষলৈকে কেনেকৈ মই বনাওঁ সেই বাগটো। বিৰাট ইজি প্ৰচেছ,
একো টুলছ নোহোৱাকৈ ফন্ডেন্ট টুলছ নোহোৱাকৈ এই টপাৰটো আপোনালোকে বনাব পাৰিব চাই থাককচোন এয়া কলাটো মই ভালকৈ গোল কৰি লৈ লগাই দিছোঁ বাগটোৰ মাথাটো একচুৱেলি বনাইছোঁ কলা এই ফন্ডেন্টবিলাক অলপ ঢিলা থাকে বুলি কৈছোঁ নহয় এতিয়া ঢিলা হৈ থাকে অলপ আঠা জাতীয় হৈ থাকে তেতিয়া মানে আপোনাক একো গাম বা গ্লু নালাগে পেষ্ট কৰিবলৈ অকণমান ড্ৰাই হৈ যোৱাৰ পিছতেই কিন্তু হয়তো এডিবল আপোনালোকে গাম ইউজ কৰিব লাগিব নহ'লে পানী অকণমান লগাই তাতে পেষ্ট কৰি দিব লাগে মই দেখাই থাকিম আপোনালোকক মই কেনেকৈ ইউজ কৰোঁ পানীটো এতিয়া মই বনাম ইয়াৰ পিঠিৰ পাৰ্টটোত সৰু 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 ক'লা কি কয় ফন্ডেন্ট গোল কৰি পেলাই গাত লগাই দিব লাগিব তেতিয়া তাৰ বডিটোৰ ডিজাইনটো আহি যায় এয়া মই ইয়াৰ ভৰিকেইডাল বনাইছোঁ একদম সিম্পল হয় একদম ইজি হয় এতিয়া তাৰ বাগটোৰ কাৰণে মই চকুকেইটা বনাবলৈ অলপমান বগা ওলাই লৈছোঁ কিন্তু বগা ইউজ কৰিলে বা বেলেগ কালাৰ ইউজ কৰিলে সদায় হাতখন চাফা কৰি ধুই ল'ব লাগে মই হাতখন ধুই আহি এতিয়া বগাটো ভালকৈ মাৰি লৈছোঁ নহ'লে কালাৰ লাগি যায় সেইকাৰণে আপোনালোকে সদায় মন কৰিব এটা কালাৰ ইউজ কৰাৰ পিছত সদায় হাতখন ভালকৈ চাফা কৰি ল'ব এতিয়া মই সৰু সৰু ডট কৰি চকুকেইটা বনাই ল'ম ৰেড বাগটো ঠিক আছে চাই থাকক একদম সোনকালেই এইটো হ'ব আৰু এতিয়া বেছি নাই এতিয়া মই বাগটোৰ চকুকেইটা লগাম চকুকেইটা ঠিক এনেকৈ নালাগিব সেইকাৰণে মই অকণমান পানী লৈ এডাল ব্ৰাছেৰে চকুৰ এৰিয়াখিনিত পানী অলপ অলপ লগাই চকুকেইটা হেঁচি দিছোঁ ধুনীয়াকৈ লাগি যাব আঠা নিচিনাকৈ এয়া আমাৰ বাগ ৰেডি হৈ গ'ল চকুকেইটাৰ পিছত লগোৱাৰ পিছতে বাগটো ৰেডি এয়া আছিল আজি কুইক টিউটৰিয়েল আশা কৰোঁ আপোনালোকে ব্লগটো চাই ভাল পালে আৰু যদি ভাল পায় লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো থেংক ইউ আৰু এটা নতুন ব্লগত লগ পাম আপোনালোকক বাই চি ইউ চুন